स्वागतम जानाइछो आपुनि चाइसे पुवार शिरोनाम मय जयंत माधव गोस्वामी राजनैतिक गरम बता एतिया कपाय गैछे समग्र राज्यर आकाश बता दिसपुरर पुरा दिल्लीलै बियपिसे एई गरम बताहर ढल एतिया सकलोरे माजत चर्चा चलिछे कोने लाभ करिब टिकट ताकेलै जल्पना कल्पना अब्याहत आछे आरु तार समान्तरालकै प्रार्थित्व प्रत्याशीर लगते सर्वसाधारण जनतार माजतो उत्कण्ठा क्रमात बृद्धि पाइछे कोने दखल करिब दिसपुर ताकेलै जल्पना कल्पना अब्याहत सर्वसाधारणर माजत आरु अत्यन्त गुरुत्वपूर्ण खबर एयाय जे आजि चूड़ान्त हब अगप बिजेपी यूपीपीएलर आसन बुझाबुझि प्रथम आरु द्वितीय पर्याय निर्वाचनर आसन बुझाबुझि प्राय सम्पूर्ण हैछे আজি বিয়লি সংবাদমেল যোগে ঘোষণা কৰিব বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাই বিজেপিয়ে এৰি নিদিয়া অগপৰ দখলত থকা লক্ষীমপুৰ বৰহমপুৰ কমলপুৰ নাহৰকটীয়া আৰু পাটাছাৰকুছি সমষ্টি আমি পুনৰ জনাইছো লক্ষীমপুৰ বৰহমপুৰ কমলপুৰ নাহৰকটীয়া আৰু পাটাছাৰকুছি সমষ্টি বিজেপিয়ে এৰি দিব খোজা নাই অগপক আনহাতে অগপৰ চৈধ্যটা সমষ্টিৰ ভিতৰত বোকাখাট কলিয়াবৰ বঙাইগাঁও বৰপেটা পশ্চিম গুৱাহাটী আমগুৰি টিয়ক দেৰগাঁও আৰু তেজপুৰ সমষ্টি এৰি দিব অগপক বিজেপিৰ দখলত থকা হাজো চিপাঝাৰ বিশ্বনাথ চাবুৱা পলাশবাৰী আৰু ৰহা এই পাঁচটা সমষ্টি অগপক এৰি দিয়াৰ সম্ভাৱনা অধিক আমি পুনৰ জনাইছো পাঁচটা সমষ্টিক লৈ বৰ্তমান অব্যাহত আছে প্ৰক্ৰিয়া অব্যাহত আছে বুজা পৰাৰ প্ৰক্ৰিয়া বৰ্তমান অব্যাহত আছে আৰু বিশেষ সূত্ৰৰ পৰা জানিব পৰা অনুসৰি ইতিমধ্যে সম্পূৰ্ণ হৈছে এই বুজা পৰা পাঁচটা সমষ্টি এৰা ধৰা কৰিব দুয়োটা দলে বিজেপিৰ দখলত থকা হাজো চিপাঝাৰ বিশ্বনাথ চাবুৱা পলাশবাৰী আৰু ৰহা সমষ্টি অগপক এৰি দিয়া হ'ব আৰু তাৰ পৰিৱৰ্তে অগপৰ দখলত থকা পাঁচটা সমষ্টি দাবী কৰিছে বিজেপিয়ে কোনো পধ্যে অগপক এৰি নিদিয়ে বিজেপিয়ে অগপয় বৰ্তমানৰ চৈধ্যটা সমষ্টিৰ লগতে আন ছাব্বিছটা সমষ্টিকে ধৰি মুঠ চল্লিছটা সমষ্টিৰ দাবী কৰিছিল কিন্তু বিজেপিয়ে চল্লিছখন আসন দিবলৈ সন্মত নহয় আৰু তাৰ সমান্তৰালকৈ ইউ পি পি এলৰ সৈতেও বি টি এডিত আসন বুজাবুজি প্ৰায় সম্পূৰ্ণ হৈছে আজি সন্ধিয়া জে পি নাড্ডাই ঘোষণা কৰিব প্ৰাৰ্থী তালিকা আমাৰ যি প্ৰথম পৰ্যায় দ্বিতীয় পৰ্যায়ৰ প্ৰাৰ্থী তালিকা আমি ঠিক কৰিম আৰু লগতে অসম গণ পৰিষদ দলক কোনকেইটা সমষ্টি দিয়া হৈছে আৰু লগতে ইউ পি পি এল দলক কোনকেইটা সমষ্টি দিয়া হ'ব সেই বিষয়ে কাইলৈ চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব আৰু সেয়া আছিল ৰঞ্জিত দাসৰ মন্তব্য আমি আলোচনা কৰিম আমাৰ দিল্লীৰ বিৰোধী পাৰ্থজ্যোতি বৰাৰ সৈতে আমি সংযুক্ত হ'ম আজিৰ প্ৰেক্ষাপট কেনেকুৱা সেই বিষয়ে জানিবলৈ চেষ্টা কৰিম লগতে আমাৰ ষ্টুডিঅ'তো থাকিব অতিথি কংগ্ৰেছ বিজেপি আৰু কেইবাটাও দলৰ প্ৰতিনিধিক আমি আমন্ত্ৰণ জনাইছোঁ আৰু এইখিনি মুহূৰ্তত ষ্টুডিঅ'ত আহি উপস্থিত হৈছে কংগ্ৰেছ দলৰ প্ৰতিনিধি কংগ্ৰেছৰ স্পক্স পাৰ্চন নেত্ৰৰঞ্জন চৌধুৰী ডাঙৰী আপোনাক স্বাগতম জনাইছোঁ আমি বিভিন্ন প্ৰসংগ আলোচনা কৰিম অগপ বিজেপি মিত্ৰজোঁটৰ সমান্তৰালকৈ মহাজোঁটবন্ধনৰ ব্যাপক চৰ্চা চলিছে আৰু আজি হয়তো চিল মোহৰ মাৰিব কংগ্ৰেছ হাইকমাণ্ডে কংগ্ৰেছৰ তালিকাত আমি অগপ বিজেপিৰ প্ৰতিনিধি আহিলে আমি তেওঁলোকৰ সৈতে আলোচনা কৰিম সেই বিষয়ে কিন্তু আপোনাৰ পৰা জোঁটবন্ধন সম্পৰ্কে আৰু কংগ্ৰেছৰ চূড়ান্ত তালিকা সন্দৰ্ভে এই মুহূৰ্তত জানিব বিচাৰিম যিহেতু আজি চিল মোহৰ মৰা হ'ব গতিকে কোনে প্ৰাৰ্থিত্ব লাভ কৰিব জল্পনা কল্পনাৰ উৎকণ্ঠা কিন্তু বৃদ্ধি পাইছে প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলৰ মাজত চাওক প্ৰথম কথা হ'ল কি কংগ্ৰেছ দলৰ এটা সম্পূৰ্ণ ছিষ্টেমেটিক এপ্ৰ'চত এটা গৈ আছে তাৰ আগে আপুনি এটা কথা চাওক যেতিয়া প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহিছিল অসমলৈ তেখেতে এটা ঘোষণা কৰিছিল যে মাৰ্চ মাহৰ প্ৰথম সপ্তাহত আমি নিৰ্বাচনৰ দিন ঘোষণা কৰিম গতিকে এইটো এটা কৌশলগত কাৰণ নিপুণ ৰাজনীতিবিদ হিচাপে তেখেতে বিৰোধীক এটা এটা ছাৰপ্ৰাইজ দিবলৈ বিচাৰিছিল আৰু তাৰ বহুৰ আগতেই নিৰ্বাচনৰ দিন ঘোষণা হৈ গ'ল অলমষ্ট এটা এসপ্তাহৰ এটা বাফাৰ টাইম লৈ চলিছিল কিন্তু তাৰ তৎসত্ত্বেও কংগ্ৰেছে অতি ক্ষিপ্ৰতাৰে আৰু সুচাৰুৰূপে গৈ আজি ধৰক আমি অলমষ্ট তালিকাখন ফাইনেল হৈছে আজি স্ক্ৰিনিং কমিটিৰ বৈঠক আছে তথা আমাৰ ডিষ্ট্ৰিক্ট কমিটি আৰু আন আন তৃণমূল কৰ্ম সতীৰ্থসকলৰ আলোচনা কৰি এই বিষয়ে ফাইনেল কৰা হ'ব ক'বলৈ এইটো বিচাৰিছোঁ যে যদিও সেনেকুৱা এটা কৌশলগত অৱলম্বন কৰা হৈছিল যে মাৰ্চৰ ফাৰ্ষ্ট উইকতহে ডিক্লেয়াৰ কৰিম কিন্তু তথাপিতো আমি অতি কম সময়ৰ ভিতৰতে সুচাৰুৰূপে আৰু ক্ষিপ্ৰতাৰে আমাৰ প্ৰাৰ্থী তালিকা বা ক'ত কেনেকুৱা কি হ'ব এই বিষয়ে আমি ক্ষিপ্ৰতাৰে আগবাঢ়ি যাব পাৰিছোঁ এটা প্ৰণালীবদ্ধভাৱে আগবাঢ়ি যোৱা হৈছে আৰু আমি আশা কৰিছোঁ আজি নিশাৰ ভাগলৈ হয়তো ফাইনেল তালিকাখন আপোনালোকে আটাই জ্ঞাত হ'ব নিশ্চয়কৈ
কেইবাখনো বৈঠকত মিলিত হৈছে নেতৃত্ব নির্বাচনী কমিটির বৈঠক আনফালে স্ক্রিনিং কমিটির বৈঠক 126টা সমষ্টিৰ পৰ্যালোচনা কৰা হৈছে বিশেষকৈ মহানগৰী পার্শ্ববৰ্তী হোটেল গ্রিনউড ৰিজৰ্টত বিভিন্ন ধৰণৰ আলোচনাত মিলিত হৈছে ৰুদ্ধদাৰ বৈঠক 5 ঘণ্টা জোৰা বৈঠক কালি দিনটোত অনুষ্ঠিত হৈছিল গটিকে 126টা সমষ্টি যেতিয়া পৰ্যালোচনা কৰা হৈছে এটা বিষয় কিন্তু বারে বারে চৰ্চিত হৈছে এআইডিএফে যি ধৰণে দাবী কৰিছে সমষ্টি সেই ধৰণে এআইডিএফক দিয়া হ'বনে নহয় যেতিয়া এআইডিএফ কংগ্রেসর মহাজোটবন্ধন বা আন সতা দলের মহাজোটবন্ধনে দিসপুরত বিজেপি ক্ষমতাচ্যুত করে সরকার গঠনের পরিকল্পনা বা সপন রচিছে আপনাদের গতি ক্ষেত্র মিত্র দল হিসাবে এআইডিএফক কেনেদরে চা হব নয় সব সকল মিত্র দলক সর বর বলে কোনো কথা নয় সকল সসম্মানে চা হব প্রথম কথা সেইটো যেটো মানে মিত্রতার সেইটো এটা মেইন ধর্ম আর বাকি থাকিল যেটো নেগোসিয়েশন সেইটো স্বাভাবিক সকলরে কিছু বিচারিব কিছু এই দিব পৰা যাব কিছু সম্ভব নহব এটা ফ্যাক্টরি ইয়াতে কাম করব সেইটো হচ্ছে উইনেবিলিটি এটা যেটো কালি কৈছে যে সিটিং গিটিং এইবর দরে নহব জিকিব পাৰিব লাগিব জিকিব পৰা প্রার্থীকে দিয়া হব সেই বিষয়ে আলোচনা বিলোচনা করে এটা এটা সিদ্ধান্ত লওয়া হব কিন্তু ডেফিনেটলি এই নেগোসিয়েশনটো থাকিব এই স্বাভাবিক প্রক্রিয়া যিকোনো নির্বাচনত সিটিং গেটিংৰ প্রসঙ্গ আছে আমি সেই বিষয়ে অধিক কথা পাতিম যেহেতু দেবব্রত শইকীয়া উল্লেখ করেছিল যে তেওঁ এটা প্রস্তাব আগবঢ়াইছিল সিটিং গেটিং আসলতে দিব লাগে কেইবাটাও সমষ্টিত বা 22টা সমষ্টিৰ কথা চর্চালৈ আহিছিল সেই বিষয়ে আমি বিস্তৃতভাবে আলোচনা করিম কিন্তু এইখিনি মুহূর্তত আমি পুনৰ জনাও সভাটোকৈ চর্চা থকা বিষয় যে দিল্লী বর্তমান গরম হৈ আছে অগপ বিজেপিৰ আসন বুজাবুজিক লৈ আৰু এই মুহূর্তত আমাৰ হাতলৈ খবৰ আহিছে যে আমি জনাও লখিমপুৰ কমলপুৰ সমষ্টিত বন্ধুত্বমূলক প্রতিদ্বন্দ্বিতা হব পাৰে অগপ আৰু বিজেপিৰ মাজত বিজেপিয়ে দাবী কৰা 5টা সমষ্টিৰ ভিতৰত লখিমপুৰ কমলপুৰ এৰি দিব বিচৰা নাই অগপয় আনহাতে পাটাচাৰকুছি নাহৰকটীয়া লগতে প্ৰাক্তন মুখ্যমন্ত্রী প্ৰফুল্ল কুমাৰ মহন্তৰ সমষ্টি বৰহমপুৰ বিজেপিক এৰি দিছে বুলি জানিব পৰা হৈছে কিন্তু এই পৰ্যন্ত আনুষ্ঠানিকভাৱে কোনো কথা ঘোষণা কৰা হোৱা নাই উল্লেখযোগ্য যে 2016 চনত কমলপুৰ সমষ্টি এৰি দিছিল বিজেপিয়ে 2011 চনত বিজেপিৰ যাদৱ ডেকা কমলপুৰ সমষ্টিৰ বিধায়ক আছিল বিটিআরত 12টা সমষ্টিক লৈ আসন বুজাবুজি সম্পন্ন হৈছে বিজেপি ইউপিপিএল আর গণ সুরক্ষা পার্টির মাজত নিউজ 18 হাতত আহি পৰিছে এক্সক্লুসিভ তথ্য জানিব পৰা মতে ইউপিপিএলে প্রতিদ্বন্দ্বিতা আগবঢ়াব 7টা সমষ্টিত বিজেপিয়ে প্রতিদ্বন্দ্বিতা করব 4টা সমষ্টিত আনহাতে গণ সুরক্ষা পার্টিয়ে প্রতিদ্বন্দ্বিতা করব 1টা সমষ্টিত অবশ্যে এতিয়াও হোৱা নাই আনুষ্ঠানিক ঘোষণা আর আজি চূড়ান্ত হব কংগ্রেসের প্রথম পর্যায়ের প্রার্থী তালিকা আজি পুনৰ অনুষ্ঠিত হব কংগ্রেসের স্ক্রিনিং কমিটি আর নির্বাচন কমিটির বৈঠক এই সমগ্র বিষয়ে আমি আলোচনা করি আজি পুৱাৰ শিৰোনামত এইখিনি মুহূৰ্তত আমি দিল্লীৰ ব্যুৰো চিফ পাৰ্থজ্যোতি বৰাৰ সৈতে সংযুক্ত হৈছো পাৰ্থ দিল্লীৰ পৰা দিশপুৰৰ পৰা দিল্লীলৈ গৰম হৈ আছে ৰাজ্যৰ ৰাজনৈতিক পৰিৱেশ যিহেতু ৰুদ্ধদাৰ বৈঠকত কালি মিলিত হৈছিল অগপ বিজেপিৰ নেতৃত্ব কেন্দ্ৰীয় গৃহমন্ত্ৰী আৰু ৰাষ্ট্ৰীয় অধ্যক্ষৰ সৈতে গতিকে তেনেস্থলত প্ৰায় সম্পন্ন হৈছে বুজাবুজি গতিকে কেনেকুৱা ধৰণৰ ফলাফল ঘোষণা হ'ব তাৰ বাবে এতিয়া সকলোৱে অপেক্ষা কৰিছে আজি বিয়লি ঘোষণা কৰিব প্ৰাৰ্থী তালিকা ইতিমধ্যে কালি বৈঠকৰ কথা আপুনি উল্লেখ কৰিছে কালি নিশা 2 বজালৈকে বৈঠক অনুষ্ঠিত হৈছিল অসম ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্ব অসমৰ নেতৃত্বৰ কেন্দ্ৰীয় তেওঁলোকৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডাৰ সৈতে আৰু বৈঠকৰ অন্তত সংবাদ মেল সম্বোধন কৰিছিল ৰঞ্জিত দাসে অসম বিজেপিৰ সভাপতি অজিত দাসে স্পষ্টকৈ কৈছে আজি প্ৰাৰ্থীৰ তালিকা চূড়ান্ত কৰা হ'ব প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ আজি যিখন নিৰ্বাচনী কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব নিশা 6 বজাত বিজেপিৰ মুখ্য কাৰ্যালয়ত যিখন বৈঠকত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত থাকিব সেই বৈঠকখনত অসমৰ তালিকাত 2টা পৰ্যায়ৰ প্ৰাৰ্থীৰ তালিকা চূড়ান্ত কৰা হ'ব অৰ্থাৎ প্ৰথম পৰ্যায়ৰ দ্বিতীয় পৰ্যায়ত অৰ্থাৎ 27 মাৰ্চ আৰু নিৰ্বাচনৰ প্ৰাৰ্থীৰ তালিকা চূড়ান্ত কৰা হ'ব আৰু তাত আৰু এটা কথা উল্লেখ কৰিছে 3টা তাৰিখৰ ভিতৰত তৃতীয় সংবাদ সম্পাদন কৰিব অতুল বৰা অসম গণ পৰিষদৰ সভাপতি আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডা গতিকে এই দ্বিতীয় সংবাদ মাধ্যমত তেওঁলোকে কি ঘোষণা কৰিব বা কেইটাত অসম গণ পৰিষদে কেইখন আসনত অসম গণ পৰিষদে প্ৰতিষ্ঠা কৰিব কেইখন আসনত ভাৰতীয় জনতা পাৰ্টিয়ে প্ৰতিষ্ঠা কৰিব সেই সন্দৰ্ভত তেওঁলোকে মুকলি কৰিব তেওঁলোকে তেওঁলোকে ৰাজহুৱা গৈ কিছু কথা ক'ব কিন্তু নিৰ্বাচনী বৈঠকৰ পূৰ্বে প্ৰাৰ্থী তালিকা চূড়ান্ত কৰাৰ নিয়ম নাই ভাৰতীয় জনতা পাৰ্টিৰ নিৰ্বাচনী অংশতে প্ৰাৰ্থী তালিকা চূড়ান্ত কৰা হয় আৰু প্ৰাৰ্থীৰ যিটো তালিকা চূড়ান্ত ভাৰতীয় জনতা সম্বোধন কৰি নিৰ্বাচন কমিটিৰ সকলোৰে নাম তেওঁলোকে ৰাজহুৱাকৈ ঘোষণা কৰে পূৰ্বতো এনে কৰিছিল এবাৰো এনে কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আজি কিন্তু যদি আপডেটৰ কথা ক'বলৈ যোৱা যায় কিছু সময়ৰ পিছত অৰ্থাৎ 11 বজাত হিমন্ত বিশ্ব শৰ্মাৰে সাক্ষাৎ কৰিব ইউ পি পি এলৰ নেতৃত্বই কমলপুৰ নেতৃত্বত যি সহযোগী দল উপস্থিত হৈছিল তেওঁলোকে পুনৰ এক আলোচনাত বহিব দিল্লীৰ অসম হাউচত হিমন্ত বিশ্ব শৰ্মাৰে সৈতে কালি নিশা ক্ষমা কৰিব নৱকৰণীয় আৰু কমলপুৰ
প্ৰমোদ বৰুৱাই দীঘলীয়া আলোচনা মিলিত হৈছিল দুদিন আছাৰ সৈতে। তাৰে দুখন মিটিং হৈছিল, প্ৰথমখন হৈছে দিল্লী, প্ৰথমখন মিটিং অনুষ্ঠিত হৈছে গৃহমন্ত্ৰী অসমৰ নেতৃত্ব আৰু ভাৰতীয় জনতা পাৰ্টি অসম বিজেপিৰ নেতৃত্ব। সেই মিটিংখন শেষ হোৱাৰ পিছত পুনৰ এখন মিটিং দিল্লী নগৰৰ বাসগৃহত অনুষ্ঠিত হৈছিল। আৰু সেই বাসগৃহত সেই মিটিংখনত আছিলে বিজেপিৰ অসম বিজেপিৰ যিখন নেতৃত্ব প্ৰমোদ বড়ো আৰু নৱকৰণীয়া। আৰু গতিকে যিহেতু বিজেপিয়ে এইকেইটা দলৰে এলায়েন্স কৰি নিৰ্বাচন অৱস্থিত হ'ব, গতিকে স্বাভাৱিকতে দেখা গৈছিল। কিন্তু আনুষ্ঠানিকভাৱে কেইখন আসনত বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিব, কেইখন আসনত অসম গণ পৰিষদে প্ৰতিদ্বন্দ্বিতা কৰিব, সেই কথা জানিবলৈ আৰু কিছুমান আমি অপেক্ষা কৰিব লাগিব সন্ধিয়ালৈ। অগপয় বিজেপিক পাঁচটা সমষ্টি এৰি দিব লাগিব। গতিকে এই পাঁচটা সমষ্টিত কেনেদৰে সন্মতি প্ৰকাশ কৰিব দুয়োটা দলে, সেয়া কিন্তু এটা বিশ্বাসযোগ্য বিষয়। হয় জয়ন্ত, সেইকাৰণে কালি নিশালৈকে আলোচনা হৈছিলে বা কালি তাৰে সমাধান সূত্ৰ উলিয়াবলৈ যিখন নেতৃত্ব অসম গণ পৰিষদৰ ভাৰতীয় জনতা পাৰ্টিৰ যিখন নেতৃত্ব দিল্লীলৈ আহিছিলে। আৰু আজি কিছু সময়ৰ পিছত ইতিমধ্যে ৰঞ্জিত হৈছে, কালি ৰাতি ইমানতে কিছু সময়ৰ পিছতে যেতিয়া সংবাদ মই তেওঁলোকে সম্বোধন কৰিব, কিছু স্বাভাৱিকতে তেনে পৰিস্থিতিত কিছু যি অগপৰ বিধায়ক তেওঁলোকে এৰিব লাগিব সমষ্টি, আৰু কিছু কিছু বিজেপি বিধায়ক এৰিব লাগিব সমষ্টি। কিন্তু বিজেপিয়ে অসম গণ পৰিষদে দাবী কৰা মতে যদিও আসন নাপালে, কিন্তু বিজেপিয়ে দাবী কৰা মানে ইমান কম সংখ্যক আসনো অসম গণ পৰিষদে পোৱা নাই। তেওঁলোকে এটা সন্মানীয় স্থিতিত থাকিবলৈ সক্ষম হৈছে, আৰু তেওঁলোকে যদিও তেওঁলোকে দাবী কৰা মতে আসন পোৱা নাই, কিন্তু মই পুনৰ কৈছো সন্মানীয় স্থিতিলৈ তেওঁলোকে হয় পাৰ্থ, বিজেপিৰ সূত্ৰৰ পৰা জানিব পৰা অনুসৰি, বিশেষ সূত্ৰৰ পৰা জানিব পৰা অনুসৰি, বিজেপিৰ দখলত থকা বৰ্তমান ছিপাঝাৰ, চাবুৱা, ৰহা, পলাকবাৰী আৰু হাজো, এই পাঁচটা সমষ্টি বিজেপিয়ে অগপক এৰি দিবলৈ সন্মত হৈছে। আৰু তাৰ পৰিৱৰ্তে অগপৰ দখলত থকা কমলপুৰ, পাটাচাৰকুচি, নাহৰকটীয়া, লখিমপুৰ, বৰহমপুৰ, এই পাঁচটা সমষ্টি কিন্তু বিজেপিয়ে দাবী কৰিছে অগপক। গতিকে তেনেস্থলত বিজেপিয়ে যদি পাঁচটা সমষ্টি এৰি দিবলৈ সন্মত হৈছে, তেতিয়াহ'লে অগপ নিশ্চয় বাধ্য হ'ব লাগিব, নতশিৰ কৰিবলৈ বাধ্য হ'ব লাগিব বিজেপিৰ ওচৰত। জয়ন্ত, মই আপোনাৰ প্ৰশ্নটো ভালকৈ নুশুনিলো। তেনেধৰণৰ কল্পনা কল্পনা ইতিমধ্যে বহুত চলি আছে, তেনেধৰণৰ আলোচনা অনুষ্ঠিত হৈ আছে। এই মুহূৰ্তত কোনটো সমষ্টিত কোনে প্ৰতিনিধিত্ব কৰিব সেই কথা ক'ব পৰা নাযায়। উদাহৰণস্বৰূপে কালি ৰঞ্জিত দত্তৰ সন্মুখত প্ৰশ্ন উত্থাপন কৰা হৈছিলে, কিন্তু বিশেষকৈ অসম গণ পৰিষদৰ ক্ষেত্ৰত তেওঁ মন্তব্য দিয়াৰ পৰা বিৰত থাকিলে। তেওঁ ক'লে অসম গণ পৰিষদৰ বেদিকা অসম গণ পৰিষদৰ সভাপতি বুলি কৈছে, কিন্তু ৰঞ্জিত দত্তৰ ক্ষেত্ৰতো তেওঁ পাঠাচাৰ কৃষি বা নিৰ্বাচনত অৱতীৰ্ণ হ'ব এনেধৰণৰ বাতৰি ওলাইছে, কিন্তু তেওঁ কালি নিশা সেই সন্দৰ্ভত কোনো মতামত তেওঁ দিয়া নাছিল বা তেওঁ মতামত দিয়া পৰা বিৰত আছিল। ঠিক তেনেকৈ বহুকেইটা সমষ্টিৰ নাম ওলাইছে, আপুনি বহুকেইটা সমষ্টিৰ কথা উল্লেখ কৰিছে, কিন্তু সেই বিশেষকৈ নলবাৰী সমষ্টিৰ জয়ন্ত মল্ল বৰুৱাই প্ৰতিদ্বন্দ্বিতা কৰিব। তেনেকৈ ঠিক তেনেদৰে নতুন গুৱাহাটী অসম গণ পৰিষদৰ হাতত থাকিব। কমলপুৰৰ ক্ষেত্ৰতো এক পৰিৱৰ্তন হ'ব পাৰে, বা বিজেপিয়ে হাজো সমষ্টিটো এৰি দিব পাৰে, বা আমগুৰি অসম গণ পৰিষদৰ হাততে থাকিব। এনেধৰণৰ বিভিন্ন বাতৰি প্ৰচাৰ কৰিছে বা বিভিন্ন সূত্ৰৰ আলমত সেই বাতৰিসমূহ প্ৰচাৰ হৈছে, কিন্তু সেই পুনৰ কৈছো এই এতিয়ালৈকে কোনো ধৰণৰ আনুষ্ঠানিক ঘোষণা কোনো এটা দলেই কৰা নাই। চাৰি বজাত যেতিয়া সংবাদ মেল আছে, সেই সংবাদ ৰঞ্জিত পোৱা মতে চাৰি বজাত যেতিয়া হ'ব বিজেপি মুখ্য কাৰ্যালয়ত, এই সংবাদ মেলখনত কি ঘোষণা কৰে সেয়া লক্ষণীয় হ'ব। তাৰপিছত ছয় বজাৰ পৰা নিৰ্বাচনী কমিটিৰ বৈঠক, কেন্দ্ৰীয় নিৰ্বাচনী কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব, যিখন বৈঠকত তেওঁ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত থাকিব। সেই বৈঠকত বিশদভাৱে পৰ্যালোচনা কৰাৰ পিছত প্ৰাৰ্থী তালিকাখন আজি ৰাতি দহ বজাৰ পৰা এঘাৰ বজাৰ ভিতৰত ৰাতি সেই প্ৰাৰ্থী তালিকাখন বিজেপিৰ মুখপাত্ৰ এজনে বা স্বয়ং বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিয়ে ঘোষণা কৰাৰ সম্ভাৱনা আছে। পাঁচ বছৰ আগতে যোৱাবাৰ নিৰ্বাচনত জেপি নড্ডাই অসমৰ তালিকা ঘোষণা কৰিছিল, কিন্তু মই পুনৰ কৈছো প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ তালিকা ঘোষণা কৰা হ'ব। পাছত আৰু কিছুদিনৰ পিছত পুনৰ তৃতীয় পৰ্যায়ৰ কাৰণে তেনেধৰণৰ পৰ্যালোচনা বৈঠক হ'ব, আৰু তেনেধৰণৰ ডি চিৰ পিছত চেণ্ট্ৰেল ইলেকশ্যন কমিটিৰ বৈঠকৰ পিছত পুনৰ তেনেধৰণে চতুৰ্থ তৃতীয় পৰ্যায়ৰ তালিকা ঘোষণা কৰা হ'ব। জয়ন্ত,
নিশ্চয় পার্থ, এই মুহূর্তে আমি ধন্যবাদ জ্ঞাপন করছো, আপনি বৈঠক সন্দর্ভত দৃষ্টি রাখব। আমি প্রতি মুহূর্তের আপডেট আপনার যোগেদি আমার নিউজ 18 দর্শক দিবলে চেষ্টা চলাই যাম। এয়া আছিল আমার দিল্লির বিরোধী পার্থজ্যোতি বরা, কিন্তু এটাও সম্পূর্ণ ছবিখন স্পষ্ট হবলৈ কিছু সময় বাকি আছে। বিজেপির রাষ্ট্রীয় সভাপতি জেপি নাড্ডাই ঘোষণা করব সংবাদমেলত অসমকে ধরে আন পাঁচখন রাজ্যের আজি প্রার্থী তালিকা, আর তার সমান্তরালক কিন্তু কংগ্রেসেরও আজি প্রার্থী তালিকা চূড়ান্ত হওয়ার সম্ভাবনা আছে। আর তার লগতে আমি জানাইছো যে এজেপি আর রাজ্যের দলের যে মিত্রজোট, এই মিত্রজোটেরও আসনের বুঝাবুঝি বর্তমান অব্যাহত আছে। স্টুডিওত আছে আর দুগৰাকী প্রতিনিধি, সেই দুগৰাকী প্রতিনিধির সঙ্গে আমি কথা পাতিম, পরিচয় করাই দিম, কিন্তু তার পূর্বে আমি পুয়ার শিরোনামত লব লাগিব এটি বাণিজ্যিক বিরতি। বিরতির পিছত পুনের স্বাগতম, আপনি চাই আছে পুয়ার শিরোনাম, আর পুয়ার শিরোনামত আমি আলোচনা করে আছো কংগ্রেস মহাজোটবন্ধনের আসনের বুঝাবুঝি, তার সমান্তরালক অগপ বিজেপি ইউপিপিএল জিএসপির মিত্রজোটের প্রতি মুহূর্তের আপডেট আমি জানাই আছো আপনার। আর এইখানে মুহূর্তে আমি জানাও যে আজি চূড়ান্ত হব কংগ্রেসের প্রথম পর্যায়ের প্রার্থী তালিকা। আজি পুনের অনুষ্ঠিত হয়েছে স্ক্রিনিং কমিটির বৈঠক, প্রার্থী সন্দর্ভত প্রত্যেকটি ব্লক কংগ্রেস আর জেলা কংগ্রেস কমিটির বৈঠক অনুষ্ঠিত হয়েছে। ব্লক আর জেলা কংগ্রেসের পরামর্শের পিছতহে আজি চূড়ান্ত করা হব প্রার্থী তালিকা, আর কংগ্রেস হাইকমান্ডে চূড়ান্ত করব প্রার্থী তালিকা। আর এইখানে মুহূর্তে আমি বৈঠকের আপডেট লাভ করি আমার সতীর্থ সাংবাদিক বলেন ভট্টাচার্যর সঙ্গে, আমি সংযুক্ত হয়েছো বলেন। এখনের পিছত আনখন বৈঠক অনুষ্ঠিত হয়েছে কংগ্রেসের, আর কংগ্রেস স্ক্রিনিং কমিটির বৈঠক আর হাইকমান্ডে আজি সিল মোহর মারিব, কিমান সময়ত প্রার্থী তালিকা ঘোষণা হওয়ার সম্ভাবনা আছে? চাওক, ইতিমধ্যে স্ক্রিনিং কমিটির হাতত যাওয়াকালে তালিকা ইতিমধ্যে দিয়া হয়েছে, আর সেই স্ক্রিনিং কমিটির যাওয়া নিশাটা আসলে পর্যবেক্ষণ করেছে, আর তারপর যিকেগী প্রার্থীর নাম ইতিমধ্যে দিয়া হয়েছে তালিকাত। সেই তালিকাত প্রার্থীর দিয়া নাম কেগীর সত্যি ব্লক কংগ্রেস আর জেলা কংগ্রেসের প্রতিনিধির সত্যি কিছু সময় পিছরপর আরম্ভ হব এখন বৈঠক, যি বৈঠকতে এই গোটাই বিষয়টি আলোচনা করা হব আর পরামর্শ বিচারিব নির্দিষ্ট যেগী প্রার্থী, আসলে সম্ভাব্য প্রার্থী কেগী, আসলে সেই সমষ্টির কারণে কিমান নির্ভরযোগ্য আর জয়ী হওয়ার সম্ভাবনা আছে, এই সকলবোৰ বিষয় চালি জারি চার কারণে এই বৈঠক কিছু সময় পিছতে আরম্ভ হব, হোটেল সিগনেটত আরম্ভ হব সেই বৈঠক। আর বৈঠকের কারণে ইতিমধ্যেই কিছু সময় পিছতে প্রদেশ কংগ্রেস কমিটির সভাপতি রিপুন বরা প্রমুখ্যে করে তত্ত্বাবধায়ক জিতেন্দ্র সিং উপস্থিত হব, আর তেখেতকলে এই গোটাই বিষয়টি পর্যবেক্ষণ করব, কেন ইতিমধ্যে স্ক্রিনিং কমিটিয়ে এই তালিকাখনের ওপর পরামর্শ বিচারিছে ব্লক কংগ্রেস আর জেলা কংগ্রেসের তরফের। ইয়ার পূর্বে আসলে এই ধরনের কংগ্রেসের ব্যবস্থা নাছিলে, কিন্তু দেখিব পাওয়া গেছে এইবার বিশেষ প্রদেশ কংগ্রেস কমিটির নির্বাচনী সমিতিক বিশেষ এই গুরুত্বটা আরোপ করা হয়েছে, আর যার ফলস্বরূপে এইবার বিশেষ গুরুত্বটা বহন করেছে আর গুয়াহাটিরপ্রাই এই তালিকা প্রকাশ পাব। যদিহে পরামর্শদান কমিটি বা যিসকলে জেলা কংগ্রেস আর ব্লক কংগ্রেসে পরামর্শ সঠিকভাবে আগবাব পারে নির্দিষ্ট সেই প্রার্থী কেগীর সম্পর্ক, তেতিয়াহলে সম্ভবত এই তালিকাখনেই চূড়ান্ত হব, এই তালিকাখনেই দিল্লি হাইকমান্ডলে প্রেরণ করা হব, আর দিল্লি হাইকমান্ডে শেষ মোহর মারিলে সম্ভবত আজি বা অহাকালের দিনের ভিতর এই যে তালিকা চূড়ান্তরূপে প্রকাশ পাব সেয়া স্পষ্ট বলে কোব পারি, কিন্তু গুরুত্বতা বহন করব নির্দিষ্ট সেই প্রার্থী কেগীর নির্ভরযোগ্যতা কিমান বা সমষ্টি ভিত্তিক তেখেতকলের পর্যবেক্ষণ কি, এই সকলবোৰ দিক চালি জারি চার উদ্দেশ্যে কিছু সময় পিছতে আরম্ভ হব এইখন বৈঠক, আর এই বৈঠকে অতিকৈ গুরুত্বতা নির্ভর করব যে কংগ্রেসের সম্ভাব্য যখন প্রার্থীর তালিকা ইতিমধ্যে প্রস্তুত হয়েছে, যখন তালিকা স্ক্রিনিং কমিটির হাতত আছে, আর সেই তালিকাখনেই আসলতে শেষ হব নাকি না সেই তালিকারে আসলে সাল সলনি হব, কারণ ইতিমধ্যে কোয়া কংগ্রেসের ভিতরচরাপা লাভ করা এক তথ্য অনুসরি যে বাইশটা সমষ্টিত এগারীকে প্রার্থীর ইতিমধ্যেই বাছনি করা হয়েছে, বাকি সমষ্টিসমূহের ক্ষেত্র তিনজনীয় বা চারিজনীয় প্রার্থীর তালিকাও প্রকাশ হয়েছে, অর্থাৎ সেই বাকি সমষ্টিসমূহের ক্ষেত্র সেই তিনি বা চারিজনীয় যুদ্ধ তালিকা আছে সেই তালিকারপর কোনগী প্রার্থীক বাছনি করা হব বা কোনগী প্রার্থীক কংগ্রেসের নির্দিষ্ট সমষ্টিট প্রক্ষেপ করা হব, এই সকলবোৰ দিক চালি জারি চার কারণে এই মুহূর্তে এই বৈঠকখনে আটাইতকৈ গুরুত্বতা বহন করেছে, কারণ বহু সমষ্টি এনেকা সমষ্টি আছে যমস্তিসমূহ কংগ্রেসে হাতত রাখব লাগিলে সেই সমষ্টিটোর সেইগারী প্রার্থীর ওপর নির্ভর করব, আর সেই প্রার্থীগী আসলে কোন হব এই সকলবোৰ দিক চালি জারি চার উদ্দেশ্যে এইখন বৈঠক কিছু সময় পিছত আরম্ভ হব, আর এই বৈঠকখনতে নির্ভর করব সেইসমূহ প্রার্থীর ভাগ্য। নিশ্চয় বলেন, ইতিমধ্যে আপনি উল্লেখ করেছে এজনীয়া পেনেল বা তিনি চারিজনীয় পেনেলও প্রস্তুত করা হয়েছে, আর জয় হয়ে অহার সম্ভাবনা থাকা প্রার্থীকে অগ্রাধিকার দিয়া হব এই ফর্মুলা কংগ্রেসেও গ্রহণ করেছে। যদি চা হয় বলেন 47টা সমষ্টি আছে প্রথম পর্যায়ের ভোট গ্রহণ বা নির্বাচনত, এই 47টা সমষ্টির সরসংখ্যকতে কংগ্রেসে প্রতিদ্বন্দ্বিতা আগবাব, AIDFর হাতত আছে মাত্র দুখন আসন প্রথম পর্যায়ত, সেয়া হয়েছে ঢিং আর নাওবৈশা সমষ্টি, গতি তেনেস্থলত বাকি দলসমূহের সঙ্গে কেনেদরে বুঝা পড়া হব পারে এই প্রথম পর্যায়ের নির্বাচনের বাবে?
চাওক উজনি অসমৰ ক্ষেত্ৰত বা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ক্ষেত্ৰত কংগ্ৰেছৰ ভেটি শক্তিশালী বা কংগ্ৰেছে আচলতে তাত এই মহাজোঁট বন্ধনৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ লাভ কৰিব এই যদিও বা মহাজোঁট বন্ধনত থকা এ ইউ ডি এফ বি পি এফ আঞ্চলিক গণ মৰ্চা চি পি আই এম চি পি আই এমৰ এই দলসমূহৰ ক্ষেত্ৰত কিছু প্ৰাধান্যতা খুব কম থাকিব অৰ্থাৎ ক'ব পাৰি যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত যে কংগ্ৰেছে অধিকাংশক আসনত প্ৰতিদ্বন্দ্বিতা কৰিব সেয়া স্পষ্ট যদিও বা ইংগিত প্ৰদান পোৱা হৈছে আপুনি কোৱাৰ ধৰণে যে ঢিং আৰু নাওপইচা এ ইউ ডি এফৰ দখলত থকা সমষ্টি সেই দুই সমষ্টিৰ ক্ষেত্ৰত ইতিমধ্যে এ ইউ ডি এফে বিচাৰিছে তাৰ উপৰি বটদ্ৰোৱা সমষ্টি বিচাৰিছে এ ইউ ডি এফে এই সমষ্টিসমূহৰ ক্ষেত্ৰত ইতিমধ্যে যিখন তালিকা সেই তালিকা অনুসৰি প্ৰথম পৰ্যায়ত প্ৰায় চাৰিটা সমষ্টি এ ইউ ডি এফে বিচাৰিছে আৰু সেই চাৰিটা সমষ্টিৰ ক্ষেত্ৰত কংগ্ৰেছে কি ধৰণৰ বুজাপৰা হয় সেয়াও এই মুহূৰ্তত অস্পষ্ট ডাঙৰ প্ৰশ্ন নিশ্চয় বলেন ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে আৰু বলেন আছে বৰ্তমান আৰু বলেনে আমাক জনাইছে এই মুহূৰ্তৰ খবৰ কিছু সময় পিছতে কংগ্ৰেছৰ স্ক্ৰিনিং কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব ব্লক পৰ্যায় জিলা পৰ্যায়ৰ পৰা পৰামৰ্শ গ্ৰহণ কৰাৰ পিছতে কংগ্ৰেছ হাইকমাণ্ডে চিল মোহৰ মাৰিব আজি নতুবা কাইলৈৰ ভিতৰত চূড়ান্ত তালিকা প্ৰকাশ পোৱাৰ সম্ভাৱনা আছে উৎকণ্ঠা ক্ৰমাৎ বৃদ্ধি পাইছে প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলৰ মাজত আলোচনা অব্যাহত ৰাখিম ষ্টুডিঅ'ত এই মুহূৰ্তত আমাৰ সৈতে উপস্থিত আছে বিজেপি নেতা সুৰঞ্জন দত্ত ডাঙৰীয়া আমাৰ সৈতে উপস্থিত আছে এ জে পি নেতা উপেন নাথ ডাঙৰীয়া দুয়োগৰাকীকে স্বাগতম জনাইছোঁ আপোনালোকৰ মতামত আমি গ্ৰহণ কৰিম কিন্তু তাৰ পূৰ্বে লৈছোঁ এটি বাণিজ্যিক বিৰতি।